হেল্ল' দোস্তো, কি খবৰ? আশা কৰোঁ সকলোৱে ভালেই। আৰু এইটোৱে আমাৰ গাঁৱৰ ৰাস্তা হয়। সেইপিনে আছে আমাৰ গাঁৱৰ দুজনী কণমানি ছোৱালী, তাই এজনী মোৰ ভাগিন হয়। আৰু এইপিনে চাওক, বেক চাইডে দেখিছে, এতিয়া আপোনাৰ ৰোৱা দিন হৈছে। মানুহে হাল বাইছে, হাল বাই ৰেডি কৰিছে। অলপ দিনৰ পিছৰ পৰা ৰোৱা ষ্টাৰ্ট কৰিব আৰু এইপিনে দেখিবলৈ পাব, এইপিনে অলপমান আঁতৰত আছে আপোনাৰ এখন নদী আছে। মই বৰ্তমান ৰাস্তাৰ ওপৰত খাৰা হৈ আছোঁ আৰু মোৰ বেক চাইডে আছে এখন নদী, যিখন নদী আমি কপিলী নদী বুলি কওঁ। আৰু আমাৰ গাঁৱৰ পৰিৱেশটো এনেকুৱাই, গছ গছনি ভৰা আছে। আৰু এয়া পানী হৈছে বেক চাইডে, মোৰ বেক চাইডে দেখিবলৈ পাইছে। এয়া নদীৰ পানী সোমাইছিলে, যিহেতু আমাৰ নদীখন ওচৰতে, বহুত সোনকালে সোমাই পানী বেক চাইডে। দেখিবলৈ পাইছে আপোনালোকে, ইয়াত অলপ অলপ পানী আছে। আৰু এইটো পৰিচ ডায়েৰী ব্লগ হয়, মই আজি বনালোঁ। বাকী আশা কৰোঁ সকলোৱে ভালে আছে। বলক আৰু অলপ দেখুৱাওঁ আমাৰ ৰাস্তাটো। মই অলপ বেক কেমেৰা কৰি দেখাম আমাৰ ৰাস্তাটো। মই এতিয়া খোজকাঢ়ি আহি আছোঁ, আপোনালোকক দেখাম অলপ বেক কৰি। এইটোৱে আমাৰ গাঁৱৰ ৰাস্তা হয়। এতিয়া বাৰিষাৰ কাৰণে অলপমান জংঘল আছে, আৰু খৰালি কালততো ইমান জংঘল নাথাকে, চাফা হৈ থাকে। ইয়াত পানী দেখিছে নহয়, কিমান পানী হৈছিলে। আমাৰ নদী বাঢ়ে যেতিয়া, এইপিনে আমাৰ অলপ আগলৈ অলপ ছিগা আছে নদী পাৰটো, সেইপিনেই পানী সোমায়। আৰু পানী সোমাই পেলাই আমাৰ ইয়াৰ ৰাস্তা কাষৰ এইটো আমি খান্তা বুলিয়ে কওঁ, খান্তালৈ পানী সোমাই আহে। ফাইনেলি এইপিনে আৰু মাটিয়ে দেখিছে হাল মাৰি থৈ দিছে, ট্ৰেক্টৰে হাল মাৰি থৈ দিছে। আৰু ইয়াত অলপ দিনৰ পিছত ৰুব আৰু মানুহে, দেখিবলৈ পাইছে আপোনালোকে। ইয়াতে হাল মাৰি থৈছে, পানী অলপ অলপ হৈছে, আৰু বেছিদিন নাই ৰুব। আপোনালোকক দেখাম মই ৰোৱাৰ পিছত। আৰু এইপিনে এইখিনিতে অকণমানকৈ অলপ টাৰ্ণিং এটা আছে, আৰু যিহেতু গাঁৱলীয়া ৰাস্তা আপোনালোকে জানেই, ইয়াত সৰু সুৰা টাৰ্ণিং থাকে। আৰু আপোনালোকে জনাব, অলপ বৰষুণত আপোনালোকৰ সেইপিনে ইমান পানী হয়নে? আমাৰ ইয়াত কিন্তু বহুত পানী হয়। আচলতে আমাৰ এইটো ছাইডত বেছি হয়, কাৰণ কেলৈ ইয়াত নদীখন ওচৰতে হয়, সেইকাৰণে ইয়াত পানীটো অলপ বেছি হয়। এইটো ছাইডত বেছিকৈ পানী সোমায়, যিহেতু আমাৰ এইখিনি জেগাটো অলপ ডাউন জেগা, সেইকাৰণে বেছি এইপিনেই সোমায়। তো ফ্ৰেণ্ডছ, আজিলৈ বাই বাই। পুনৰ লগ পাম আৰু এটা নতুন ভিডিঅ' লৈ। যদি ভিডিঅ'টো চাই ভাল পায় আপোনালোকে, তেনেহ'লে কমেণ্ট কৰিব। তো বাই বাই।